আমার এই সম্বাদ মেল মাখা উদ্দেশ্য এটাই যে পশুধন নিগম আর আমি গড়েটোর গুৱাহাটী কৃষি মিট এসোসিয়েশনের মাজত এটা চুক্তি এটা হয়েছিল যে আমি হিঁত দিয়া ছাগলী মাংস আমি বিক্রি করিম, ভাল ছাগলী মাংস তেওঁলোকে দিব। যোৱাকালি তেওঁলোকে কি করেছে, এই বিহারের পর 300 ছাগলী আনিছে, বুড়ি মাইকী ছাগলী গোটেবিলাক, তাত এটাও ফাঁই পাঠা নাই। আর বেমারিও কেটামান আছে, এই বেমারি ছাগলী তেওঁলোকে সরকারি সিল মোহর মারি আমাক কি করবলে দিছে, গতি আমি প্রমাণ আমার হাতত রাখিছো বেমারি ছাগলীটোর। আর এই বুড়ি মাইকী ছাগলী নিবিকো বলে যোৱাকালি আমি বাইকট করল যে এনেকুৱা মাল আমি তেওঁলোকৰ নলওঁ। জাননী দিব কারণে আমি আজি সংবাদ মেল আয়োজন করল, কেউ তেওঁলোকে পাবলিশ নকরলে তেওঁলোকে ভাবিব আমাক জগরিয়া করব, তেওঁলোকৰ এই বেমারি ছাগলী যে দিছিল এই প্রমাণটা আমার হাতত আছে। আর তেওঁলোকৰ কেম্পাসত বাকি 200 ছাগলী যেবিলাক আছে গোটেই বেমারি ছাগলী আছে, বুড়ি মাইকী ছাগলী আছে। সেইকাৰণে ফিউচারের কারণে যে মানে এই ছাগলী খালেও মানুষের বেমার হব নিশ্চয়, কি কব নিশ্চয়, খালেতো এইবিলাক খালে মানুহৰ বেমাৰো হ'ব পাৰে, নিশ্চয় হ'ব, নিশ্চয় হয়। আৰু আপোনালোকক যিমান পৰিমাণত তেওঁলোকে আমাক 100 ছাগলী এক তাৰিখে আমাৰ চুক্তি পত্ৰ হৈছিলে, মানে কথা বতৰা হয়, 100 ছাগলী 7 তাৰিখৰ পৰা দিয়া কথা আছিলে, 7 তাৰিখে তেওঁলোকে আমাক এটা ছাগলীও দিয়া নাই। তেওঁলোকে ফাৰ্ষ্ট টাইম আমাক প্ৰেচাৰাইজ কৰিছে যে 1 তাৰিখে আমাক প্ৰেচাৰাইজ কৰিছে, 2-3 তাৰিখৰ পৰা তোমালোকে লওক। আমি কৈছোঁ যে আমাৰ আগৰ যিবিলাক ষ্টক আছে এইবিলাক আমি শেষ কৰি লওঁ, তাৰপিছত আমি এই ছাগলীবিলাক লওঁ। এতিয়া সিহঁতৰ ভৰসাত আমি মানুহৰ অৰ্ডাৰ যিবিলাক লৈ ৰাখিছিলোঁ, তেওঁলোকে 1 তাৰিখে 7 তাৰিখে এটাও ছাগলী দিব নোৱাৰিলে, আমাৰ কিমান দোকানী অপমানত কৰিব লগা হৈছে আৰু মানুহ মাৰ খাইছে। ডেইলি 100 দিয়া কথা আছিলনে? 7 তাৰিখে এটাও নিদিলে, 8 তাৰিখে 20 দিছে মাত্ৰ, এই কেইদিন কেতিয়াবা 20 কেতিয়াবা 25-30 এনেকে দিছে। 100 ছাগলী কোনোদিন দিয়া নাই, যোনদিনা এখন 100 ছাগলী দিছে গোটেই ডেমেজ, এটাও কুমৰীয়া ছাগলী নাই, গোটেই ফাইবাৰ পৰা এই 3-4 বছৰৰ বুঢ়া ছাগলী এইবিলাক দিছে। আমাক আমাৰ আমি দাবী কৰিছোঁ আমাক আণ্ডাৰ 1 ইয়াৰ্ছৰ ছাগলী লাগে, এবছৰৰ ভিতৰৰ ছাগলী লাগে। এটা ছাগলী দাঁত আছে, দাঁতবিলাক 1 বছৰ পুৰা হোৱাৰ লগে লগে এই মাজৰ দাঁত দুটা ডাঙৰ হৈ যায়, এইটোৱে তাৰ চিহ্ন। চৰকাৰে কিবা ব্যৱস্থা গ্ৰহণ, চৰকাৰৰ ওচৰত আমি দাবী জনাইছোঁ যে যিটো সংগঠনৰ দায়িত্ব দিছে তেওঁলোকে আমাক ব্লেকমেইলিং কৰি টকা বুটলা ধান্দাত আছে, তেওঁলোকে সামাজিক লাভৰ কাৰণে একো কাম কৰা নাই। এই বেমাৰী ছাগলী বুঢ়ী ছাগলীকে চিল মোহৰ মাৰি ভাল মাংস বিকিবলৈ দি আছে, এইবিলাক আমি নামানো। চৰকাৰৰ ওচৰত আমি দাবী জনাইছোঁ যে চৰকাৰে আমাক নিগমৰ আণ্ডাৰত যিবিলাক আণ্ডাৰ কনষ্ট্ৰাকশ্যন GMC মাৰ্কেটবিলাক হৈ আছে তাত আমাৰ চলাটিং কৰাৰ ব্যৱস্থা, কচাইখানা কৰাৰ স্পেচটো দিয়ক, আমি তাতে আমাৰ ব্যৱস্থা কৰি লওঁ। এইটো নকৰিলে আমি প্ৰতিবাদ কৰিম। ঠিক আছে।